নমস্কাৰ ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি এইচএছ ছেকেণ্ড ইয়াৰ অৰ্থাৎ ক্লাছ টুৱেলভৰ লজিক এণ্ড ফিলছফিৰ মিলৰ পৰীক্ষণমূলক অনুসন্ধান পদ্ধতি পাঠটিৰ কিছুমান প্ৰশ্ন উত্তৰ আলোচনা কৰিম। তো যদিহে তুমি এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে এনেধৰণৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন সময়মতে পোৱা। তেন্তে আহা, আজি আমি মিলৰ পৰীক্ষণমূলক অনুসন্ধান পদ্ধতি পাঠটিৰ কিছুমান প্ৰশ্ন উত্তৰ চাই লওঁ। প্ৰথম কুৱেশ্যনটো আছে, তৰ্ক বিজ্ঞানৰ আদৰ্শ কি? আৰু ইয়াৰে উত্তৰটো হ'ব, তৰ্ক বিজ্ঞানৰ আদৰ্শ হৈছে সত্যতা। নেক্সট কুৱেশ্যন আছে, তৰ্ক বিজ্ঞানত পোনপ্ৰথমে পদ্ধতি প্ৰয়োগৰ পোষকতা কোনে কৰিছিল? ইয়াৰে উত্তৰটো হৈছে, তৰ্ক বিজ্ঞানী পিটাৰ ৰামুছে। নেক্সট কুৱেশ্যন আছে, অপসৰণ শব্দৰ অৰ্থ কি? উত্তৰটো হৈছে, অপসৰণ শব্দৰ অৰ্থ বাদ দিয়া। নেক্সট কুৱেশ্যন আহিলে, অপসৰণৰ সূত্ৰ তিনিটা লিখা। ইয়াৰে এক নম্বৰটো হৈছে, কাৰ্যৰ কোনো ক্ষতি নোহোৱাকৈ পূৰ্ৱৱৰ্তী ঘটনাৰ কোনো অংশক যদি বাদ দিব পাৰি তেন্তে সেই অংশ কেতিয়াও কাৰণ বা কাৰণৰ অংগ হ'ব নোৱাৰে। নেক্সট পইণ্টত লিখিব লাগিব, কাৰ্যৰ কোনো ক্ষতি নোহোৱাকৈ যদি পূৰ্ৱৱৰ্তী ঘটনাৰ কোনো অংশ বাদ দিব নোৱাৰি সেই অংশ কাৰ্যটোৰ কাৰণ বা কাৰণৰ অংগ হ'বই লাগিব। তিনি নম্বৰ পইণ্টটো হৈছে, পূৰ্ৱৱৰ্তী ঘটনা এটাৰ হ্ৰাস বৃদ্ধিৰ লগত যদি অনুৱৰ্তী ঘটনাৰো হ্ৰাস বৃদ্ধি হয় তেনেহ'লে ঘটনা দুটা কাৰ্যকাৰণ সম্বন্ধৰে সম্বন্ধিত হ'ব। তৰ্কবিদ বেইনে অপসৰণৰ মূল সূত্ৰ হিচাপে ওপৰৰ সূত্ৰ তিনিটা স্বীকাৰ কৰিছে। এই তিনিটা সূত্ৰৰ উপৰিও আমি অপসৰণৰ চতুৰ্থ সূত্ৰ এটা পাওঁ। এই সূত্ৰটো আগবঢ়াইছে তৰ্কবিদ জোছেফে। এই সূত্ৰমতে কোনো এটা ঘটনাক যদি কোনো কাৰ্যৰ কাৰণ বুলি জনা যায় তেন্তে সি অন্য এটা ঘটনাৰ কাৰণ হ'ব নোৱাৰে। এবাৰ আমি নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ, পৰীক্ষণমূলক পদ্ধতি বুলিলে কি বুজা? উত্তৰ, এক যথাৰ্থ সামান্যবচন প্ৰতিষ্ঠাৰ উদ্দেশ্যে জে এছ মিলে আগবঢ়োৱা অনুসন্ধানমূলক পদ্ধতিসমূহকেই পৰীক্ষণমূলক পদ্ধতি বোলে। এই পদ্ধতিসমূহক অপসৰণ পদ্ধতি আৰু আগমনাত্মক পদ্ধতি হিচাপেও জনা যায়। নেক্সট কুৱেশ্যন হৈছে, উদাহৰণসহ অন্বয় প্ৰণালী ব্যাখ্যা দাঙি ধৰা। উত্তৰ, মিলৰ আগমনাত্মক পদ্ধতিসমূহৰ ভিতৰত অন্বয় প্ৰণালী হৈছে এক অন্যতম। তেওঁৰ মতে অন্বেষণীয় ঘটনাটো উপস্থিত থকা দুটা বা ততোধিক দৃষ্টান্তৰ মাজত যদি কোনো এটা সামান্য সংস্থিতি থাকে আৰু যদি আটাইকেইটা দৃষ্টান্তত এই সামান্য সংস্থিতিটো মাত্ৰ মিল থাকে তেন্তে সেইটোৱে অন্বেষণীয় ঘটনাৰ কাৰণ নাইবা কাৰ্য হ'ব। এই সংজ্ঞাটো বিশ্লেষণ কৰিলে দেখা পোৱা যায় যে অন্বয় প্ৰণালী প্ৰয়োগ কৰিবলৈ হ'লে প্ৰথমে আমি নিৰীক্ষণৰ দ্বাৰা দুটা বা ততোধিক দৃষ্টান্ত সংগ্ৰহ কৰিব লাগিব। সংগৃহীত দৃষ্টান্তসমূহক বিশ্লেষণ কৰিব লাগিব। সেই দৃষ্টান্তসমূহৰ মাজত অমিল থকা সংস্থিতিসমূহক বাদ দিলে যি সামান্য সংস্থিতি পোৱা যাব সেয়ে হ'ব ঘটনাটোৰ কাৰণ। এতিয়া সাংকেতিক উদাহৰণ এটা দিয়া হৈছে, পূৰ্ৱৱৰ্তী ঘটনা, পৰৱৰ্তী ঘটনা। পূৰ্ৱৱৰ্তী ঘটনাত লিখিছোঁ কেপিটেল লেটাৰত এ বি চি আৰু পৰৱৰ্তী ঘটনাত লিখিছোঁ স্মল লেটাৰত এ বি চি। নেক্সট আকৌ এ ডি ই লিখিছোঁ, আকৌ এইফালে স্মল লেটাৰত এ ডি ই লিখিছোঁ। তাৰপাছত নেক্সট আছে এ এফ জি, কেপিটেল লেটাৰ লিখিছোঁ আৰু ইয়াতে স্মল লেটাৰত এ এফ জি। তাৰপিছত লিখিছোঁ ইয়াত এ হ'ল এৰ কাৰণ। দেখিছা, ইয়াত এ হ'ল এৰ কাৰণ, কেপিটেল এ হ'ল স্মল এৰ কাৰণ। এবাৰ আমি নেক্সট কুৱেশ্যন নেক্সট আগবাঢ়িছোঁ। বাস্তৱ উদাহৰণ, এবাৰ বাস্তৱ উদাহৰণ দিয়া হৈছে। সাংকেতিক উদাহৰণটো গ'ল, ইয়াতে আছে মেলেৰিয়া জ্বৰৰ কাৰণ নিৰ্ণয়ৰ উদ্দেশ্যেৰে আমি তিনিজন মেলেৰিয়া ৰোগীৰ দৃষ্টান্ত সংগ্ৰহ কৰি বিশ্লেষণ কৰাত খাদ্য, বাসস্থান আদি বিভিন্ন ক্ষেত্ৰত ভিন্নতা দেখা পালোঁ কিন্তু সিহঁতৰ মাজত এটা ক্ষেত্ৰত মিল পোৱা গ'ল।
সেইটো হ'ল তিনিওজন ব্যক্তিকে এন'ফিলিছ মহে কামুৰিছিল। গতিকে এন'ফিলিছ মহে কামোৰাই হ'ল ব্যক্তিকেইজনৰ মেলেৰিয়া ৰোগৰ কাৰণ। মিলৰ এই অন্বয় প্ৰণালীত নিম্নোক্ত অপসৰণ সূত্ৰটি প্ৰয়োগ হৈছে। কাৰ্যৰ কোনো ক্ষতি নোহোৱাকৈ পূৰ্ৱৱৰ্তী ঘটনাৰ কোনো অংশ বাদ দিব পাৰি, সেই অংশ কেতিয়াও কাৰ্যটোৰ কাৰণ বা কাৰণৰ অংশ হ'ব নোৱাৰে। নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। অন্বয় প্ৰণালীৰ সুবিধা আৰু অসুবিধা উল্লেখ কৰা। উত্তৰ আছে, প্ৰথম আমি সুবিধাখিনি লিখিছোঁ। অন্বয় প্ৰণালীৰ প্ৰয়োগ ক্ষেত্ৰ অতি ব্যাপক। নিৰীক্ষণমূলক প্ৰণালী হোৱাৰ বাবে প্ৰকৃতিৰ যিকোনো ঘটনাৰ ক্ষেত্ৰতে এই প্ৰণালী প্ৰয়োগ কৰিব পাৰি। দুই নম্বৰত লিখিছোঁ, অন্বয় প্ৰণালী প্ৰয়োগৰ দ্বাৰা কাৰণৰ পৰা কাৰ্যলৈ আৰু কাৰ্যৰ পৰা কাৰণলৈ গতি কৰিব পাৰি। তিনি নম্বৰত দেখিছোঁ, বৈজ্ঞানিক অনুসন্ধানৰ ক্ষেত্ৰত এই প্ৰণালীয়ে প্ৰকল্প গঠন কৰাত সহায় কৰে। এবাৰ আমি অসুবিধাসমূহ চাই লওঁ। অসুবিধা এক নম্বৰত আছে, প্ৰয়োজনীয় দৃষ্টান্ত সংগ্ৰহৰ অসুবিধা। দুই নম্বৰ, সংগৃহীত দৃষ্টান্তসমূহৰ সঠিক বিশ্লেষণৰ ক্ষেত্ৰত অন্বয় প্ৰণালী অসুবিধাৰ সন্মুখীন হোৱা দেখা যায়। নেক্সট তিনি নম্বৰত আছে, এই প্ৰণালীত নানাকৰণ বাদ দোষৰ সম্ভাৱনা থকা দেখা যায়। এবাৰ আমি কুৱেশ্যন নম্বৰ এইটোলৈ আহিছোঁ, অন্বয় প্ৰণালীত দেখা দিয়া দোষসমূহ কিদৰে দূৰ কৰিব পাৰি? উত্তৰ, অন্বয় প্ৰণালী দোষসমূহ দূৰ কৰিবৰ বাবে আমি নিম্নোক্ত উপায়সমূহ অৱলম্বন কৰিব পাৰোঁ। প্ৰথমতে দৃষ্টান্তৰ সংখ্যা বৃদ্ধি কৰি এই প্ৰণালীত দেখা দিয়া দোষসমূহ কিছু পৰিমাণে দূৰ কৰিব পাৰি। দ্বিতীয়তে, অন্বয় ব্যতিৰেকী পদ্ধতি প্ৰয়োগৰ দ্বাৰা এই প্ৰণালীত দেখা দিয়া দোষসমূহ বহু পৰিমাণে নিৰ্মূল কৰিব পাৰি। নেক্সট কুৱেশ্যন নম্বৰ 9টোলৈ আগবাঢ়িছোঁ, কাৰ্য কাৰণ সম্পৰ্ক নিৰ্ণয়ৰ বাবে ব্যতিৰেকী প্ৰণালী কেনেদৰে প্ৰয়োগ কৰিব পাৰি, উদাহৰণসহ ব্যাখ্যা কৰা। উত্তৰ, মিলৰ পৰীক্ষণমূলক পদ্ধতিসমূহৰ ভিতৰত ব্যতিৰেকী প্ৰণালী হৈছে এক অন্যতম। মিলৰ মতে অন্বেষণীয় ঘটনাটো উপস্থিত থকা কোনো এটা দৃষ্টান্ত আৰু অন্বেষণীয় ঘটনাটো অনুপস্থিত থকা আন এটা দৃষ্টান্তৰ মাজত যদি কেৱল মাত্ৰ এটা বিষয়ত অমিল থাকে, আন সকলো বিষয়তে মিল থাকে আৰু অমিল থকা বিষয়টো প্ৰথম দৃষ্টান্ততে উপস্থিত থাকে, তেন্তে দৃষ্টান্ত দুটাৰ মাজত অমিল থকা বিষয়টোৱে হ'ব ঘটনাটোৰ একমাত্ৰ কাৰণ। এই সংজ্ঞাটো বিশ্লেষণ কৰিলে দেখা যায় যে ব্যতিৰেকী প্ৰণালী প্ৰয়োগ কৰিবলৈ হ'লে আমি প্ৰথমতে দুটা দৃষ্টান্ত সংগ্ৰহ কৰিব লাগিব। দৃষ্টান্ত দুটাৰ এটা সদৰ্থক আৰু আনটো নঞৰ্থক হ'ব লাগিব। দ্বিতীয়তে, এটা সংস্থিতিক বাদ দি আন সকলোবিলাক সংস্থিতিৰ মাজত মিল থাকিব লাগিব। অমিল থকা একমাত্ৰ সংস্থিতিটোৱে ঘটনাটোৰ কাৰণ বা কাৰণৰ অংশৰূপে বিবেচিত হ'ব। সাংকেতিক উদাহৰণ, পূৰ্ৱৱৰ্তী ঘটনা, পৰৱৰ্তী ঘটনা। পূৰ্ৱৱৰ্তী ঘটনা লিখিছোঁ আমি কেপিটেল লেটাৰত এ বি চি আৰু স্মল লেটাৰত এইফালে পৰৱৰ্তী ঘটনা লিখিলোঁ এ বি চি। নেক্সট আকৌ পূৰ্ৱৱৰ্তী ঘটনাত আমি কেপিটেল লেটাৰত বি চি লিখিলোঁ, আকৌ পৰৱৰ্তী ঘটনাত স্মল লেটাৰত বি আৰু চি লিখিলোঁ। ইয়াত এ হ'ল এৰ কাৰণ, কেনেকৈ লিখিছোঁ লিখিছে, ইয়াত কেপিটেল লেটাৰ এ হ'ল স্মল লেটাৰ এৰ কাৰণ। এবাৰ বাস্তৱ উদাহৰণ আছে, বায়ুপূৰ্ণ কাঁচৰ পাত্ৰ এটাৰ ভিতৰত বৈদ্যুতিক ঘণ্টা বজালে শব্দ শুনা যায়, কিন্তু বায়ুশূন্য কৰি ঘণ্টাটো বজালে শব্দ শুনা নাযায়। গতিকে ক'ব পাৰি যে বায়ুৰ উপস্থিতিয়ে হ'ল শব্দ শুনাৰ কাৰণ। এই প্ৰণালীত অপসৰণৰ নিম্নোক্ত সূত্ৰটো প্ৰয়োগ কৰা হৈছে। কাৰ্যৰ কোনো ক্ষতি নোহোৱাকৈ পূৰ্ৱৱৰ্তী ঘটনাৰ যদি কোনো অংশ বাদ দিব নোৱাৰি, সেই অংশটোৱে কাৰ্যটোৰ কাৰণ বা কাৰণৰ অংশ হ'বই। ব্যতিৰেকী প্ৰণালীটো এক পৰীক্ষণমূলক প্ৰণালী, যিহেতু ইয়াৰ দৃষ্টান্ত দুটা পৰীক্ষণৰ জৰিয়তে সংগ্ৰহ আৰু বিশ্লেষণ কৰা হয়, সেয়ে ইয়াৰ সিদ্ধান্ত নিশ্চিত স্বভাৱৰ। নেক্সট কুৱেশ্যনটোলৈ আহিলোঁ, ব্যতিৰেকী প্ৰণালীৰ দুটা সুবিধা আৰু অসুবিধা লিখা। আমি প্ৰথমে সুবিধাখিনি লিখিম। সুবিধা হৈছে, ব্যতিৰেকী প্ৰণালীৰ প্ৰয়োগ অতি সৰল, কিয়নো যিহেতু এই প্ৰণালী প্ৰয়োগ কৰিবৰ বাবে আমাক মাত্ৰ দুটা দৃষ্টান্তৰ প্ৰয়োজন হয়। দুই নম্বৰ লিখিছোঁ, ব্যতিৰেকী প্ৰণালী পৰীক্ষণমূলক হোৱাৰ বাবে ইয়াৰ সিদ্ধান্ত
নিশ্চিত স্বভাৱৰ। নেক্সট আমি অসুবিধাসমূহ লিখিছোঁ। এই প্ৰণালী প্ৰয়োগৰ দ্বাৰা আমি কাৰণৰ পৰা কাৰ্যলৈ গতি কৰিব পাৰোঁ, কিন্তু কাৰ্যৰ পৰা কাৰণলৈ গতি কৰিব নোৱাৰোঁ। দুই নম্বৰ লিখিছোঁ, এই প্ৰণালী নানাকৰণ বা দুখৰ পৰা সম্পূৰ্ণ মুক্ত নহয়। নেক্সট কুৱেশ্যন নম্বৰ 11 আছে, ব্যতিৰেকী প্ৰণালী প্ৰয়োগৰ বাবে দুটা দৃষ্টান্তৰ প্ৰয়োজন। এইটো ডাইৰেক্ট তোমালোকে উত্তৰে দি দিছোঁ। 12 নম্বৰ লিখিছোঁ, অন্যয় প্ৰণালীত প্ৰয়োগৰ বাবে দুটা বা ততোধিক দৃষ্টান্তৰ প্ৰয়োজন। গতিকে কিমান দৃষ্টান্তৰ প্ৰয়োজন? ব্যতিৰেকী প্ৰণালী প্ৰয়োগ কৰিবৰ বাবে কেইটা দৃষ্টান্তৰ প্ৰয়োজন বুলি আহিলে, তেতিয়া দুটা দৃষ্টান্তৰ প্ৰয়োজন লিখিব লাগিব। তাৰপিছত অন্যয় প্ৰণালীত প্ৰয়োগৰ বাবে কেইটা দৃষ্টান্ত লাগিব বুলি ক'লে, এইটো দুটা বা ততোধিক দৃষ্টান্তৰ প্ৰয়োজন হ'ব, তেনেকৈ বুলি লিখিব লাগিব। তো ইয়াত আৰু পিছত আৰু বহুতো প্ৰশ্ন আছে, ভিডিঅ'টো বহুত দীঘলীয়া হ'ব। যদিহে তোমালোকৰ ছাপোৰ্ট পাওঁ, তোমালোকৰ যদি প্ৰয়োজন বুলি ভাবা, নোটখিনিয়ে যদি সহায় কৰিব বুলি ভাবা, তেন্তে কমেণ্ট কৰি জনাবা, তেন্তে মই নেক্সট ভিডিঅ'ত ইয়াৰ পিছৰখিনি কুৱেশ্যন আনচাৰ ভিডিঅ' দি দিম। তো ইমানেই আছিলে। যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা। ধন্যবাদ।